নমস্কার আপোনালোক সকলোকে আমাৰ চেনেলৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আমি এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ। আপোনালোক বহুতে মোক সুধি আছিলে ডিএলএড পেট এক্সামৰ ৰিজাল্ট কেতিয়া দিব। এছ চি আৰ টিয়ে এখন নটিচ প্ৰকাশ কৰিছে আৰু নটিচখন মই আপোনালোকক দেখাম। ৰিজাল্টৰ ডেটটো মানে ভালদৰে ঘোষণা কৰিছে যিহেতু 25 জুন তাৰিখে 25 জুনত ৰিজাল্ট এনাউন্স কৰা কথা আছিলে কিন্তু নকৰিলে। এতিয়া নতুন ডেট আহিছে, কেতিয়ানো ৰিজাল্ট ঘোষণা কৰিব আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিম। তেতিয়াহ'লে আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আমি এছ চি আৰ টি যিটো মেইন ৱেবছাইট সেই ৱেবছাইটটোত লগ ইন হৈ ল'লোঁ। আৰু এতিয়া আপোনালোকক মই আৰু এটা ইম্পৰ্টেণ্ট কথা ক'ম, সেইটো হৈছে এডমিশ্যন সম্পৰ্কেও কিছুমান তথ্য দিছে, সেইখিনিও আপোনালোকক ভালদৰে আজি এই ভিডিঅ'টোত দেখাই দিম। প্ৰথমতে ৰিজাল্ট কেতিয়া ঘোষণা কৰে সেয়া আলোচনা কৰি ল'ম। অলপ তললৈ গ'লে আপোনালোকে দেখা পাব এইখিনি হৈছে আগৰ মানে এক্সাম হৈ যোৱালৈকে যিখিনি নটিচ দিছিলে সেইখিনি, আৰু পিছত যে এক্সামটো টাইমটো চেঞ্জ কৰিছিলে সেইখিনিও আছে। আৰু তলতে দেখিছে ডিক্লেৰেশ্যন অফ ৰিজাল্ট উইথ স্ক'ৰ এণ্ড ৰেংক, ৰিজাল্ট স্ক'ৰ কিমান পালে আৰু ৰেংক কিমান পালে সেই সকলোবিলাক 6 জুলাই অৰ্থাৎ 6/7/2022 প্ৰকাশ পাব। আপোনালোকে এতিয়ালৈকে জানিব পাৰিলে যে ৰিজাল্ট কেতিয়া ঘোষণা কৰিব। আৰু এডমিশ্যন সম্পৰ্কীয় নটিচখন মই স্ক্ৰীণত দেখাই দিছোঁ। শ্বিডিউল অফ দ্য এণ্ট্ৰি এডমিশ্যন প্ৰচেছ অফ 2 ইয়াৰ্ছ ডিএলএড কোৰ্ছ 2022-2024। আগৰখিনি ইম্পৰ্টেণ্ট নহয়, ইয়াৰ 4 নম্বৰ পইণ্টটো চাওক, ডেট অফ ডিক্লেৰেশ্যন অফ ৰিজাল্ট উইথ স্ক'ৰ এণ্ড ৰেংক এলং উইথ এলটমেণ্ট অফ ইনষ্টিটিউট ৰাউণ্ড ওৱান। প্ৰথম লিষ্টখনত যিসকলৰ নাম থাকিব তেওঁলোকে ইনষ্টিটিউটত গৈ মানে প্ৰতিষ্ঠানখনত গৈ তেওঁলোকে যিকেইখন প্ৰতিষ্ঠান মানে নিৰ্বাচন কৰি থৈছিলে আগতীয়াকৈ তাত গৈ পিনি এডমিশ্যনটো ল'ব লাগিব। তেওঁলোকে 7 তাৰিখে এডমিশ্যন ল'বলৈ যাব লাগিব। তেওঁলোকে লগত অৰিজিনেল ডকুমেণ্ট নিয়াৰ উপৰিও জেৰক্স কপিও লৈ যাব লাগিব। আৰু যিসকলে ছেকেণ্ড ৰাউণ্ডত নাম আহিব তেওঁলোকে 15 জুলাইত এডমিশ্যন ল'বৰ বাবে আপোনালোকে ইনষ্টিটিউটলৈ যাব লাগিব। মানে 15 জুলাইৰ পৰা 17 জুলাইলৈকে এইকেইদিনতে আপোনালোকে ছেকেণ্ড লিষ্টত যাৰ যাৰ নাম আহে এডমিশ্যন ল'ব পাৰিব। ফাৰ্ষ্ট ৰাউণ্ড ছেকেণ্ড ৰাউণ্ড যোৱাৰ পাছত যদি ছিট খালী থাকে তেতিয়াহ'লে 3rd ৰাউণ্ডতো এডমিশ্যন দিব। 3rd আৰু 4th ৰাউণ্ডত বেছি এডমিশ্যন নিদিয়ে, 2টাৰ পৰা 5টামানক এডমিশ্যন দিব। 3rd ৰাউণ্ডত যিকেইজন ছিলেক্ট হয় তেওঁলোকে 25-26 তাৰিখ এই দুদিনৰ ভিতৰতে গৈ পিনি এডমিশ্যনটো ল'ব লাগিব। আৰু কোনোবা যদি 4th ৰাউণ্ডত ছিলেক্ট হয় তেওঁলোকে গৈ পিনি 30-31 তাৰিখৰ ভিতৰত এডমিশ্যনটো গৈ ল'বগৈ লাগিব। পাছ কৰাৰ লিষ্ট এখনেই ওলায় কিন্তু এডমিশ্যনহে 4টা ৰাউণ্ডত দিয়া হয়। আপোনালোকে যদি নিজে গৈ ৱেবছাইটটোত চাব বিচাৰে তেতিয়াহ'লে scrtpet.in এই ৱেবছাইটটোত গৈ চাব পাৰিব। আপোনালোকে নিজৰ ৰিজাল্টটো কেনেকৈ চেক কৰিব পাৰিব বা এডমিশ্যনৰ সময়ত কি কি ডকুমেণ্ট নিব লাগিব সেই সম্পৰ্কেও ভিডিঅ' বনাম। যদি আজি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট কৰি দিব। এনেকুৱা ধৰণৰ খবৰবোৰ আগতীয়াকৈ পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব। পুনৰ এটা অন্য ভিডিঅ'ত লগ পাম। ধন্যবাদ।